हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে পিঠাৰ ৰেচিপি আৰু এই পিঠা বনাম মই নাৰিকলৰ সৈতে আৰু এই পিঠাটোৰ নাম হৈছে বহুমুখী পিঠা আহকচোন মই বহুমুখী পিঠানো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো এয়া মই পিঠাগুৰি লৈছো পিঠাগুৰি মই প্ৰায় এপোৱাতকৈ অকণমান বেছি লৈছো আৰু এয়া লৈছো চেনি লৈছো মই আধা বাটি আৰু নাৰিকল লৈছো এয়া মই ৰুকনিত ৰুকি লৈছো নাৰিকলখিনি আৰু এতিয়া মই আধা চামুচতকৈ কম মই এয়া সোডা দিছো আৰু এয়া দি দিছো মই এতিয়া চেনি মই সোৱাদ অনুসৰি দিম আপোনালোকক হেয়া সোৱাদ অনুসৰিয়ে দিব আৰু এয়া নাৰিকলখিনিও মই ইয়াত এড কৰি দিছো আৰু আধা চামুচতকৈও কম মই নিমখ দিছো আৰু এইখিনি এতিয়া মই পানীৰে সৈতে মিক্স কৰি লম আপোনালোকে এনেকৈ অলপ অলপকৈ পানী দি যাব আৰু পিঠাগুৰিখিনি মিক্স কৰি যাব এয়া মোৰ এতিয়া পিঠাগুৰিখিনি মিক্স কৰি হৈ গ'ল আৰু এইখিনি মই প্ৰায় 5 মিনিটমান এনেকৈয়ে থৈ দিম এতিয়া মোৰ 5 মিনিট সময় হৈ গ'ল আৰু ইয়াত দিছোঁ মই এয়া এলাচি পাউডাৰো আপোনালোকে 2-3টামান থেতালি দিব আৰু সেইখিনি মিক্স কৰি ল'ব আৰু এতিয়া মই গেছত তাৱা বহাই দিছো আৰু তাৱাখন মই গৰম হ'বলৈ দিছো এতিয়া মই এই পিঠাগুৰিখিনিত অকণমান মিঠাতেল দি ল'ম আৰু এইখিনি এতিয়া আকৌ মই মিক্স কৰি ল'ম এয়া এতিয়া মোৰ তাৱা গৰম হৈ গ'ল আৰু ইয়াত দিম মই এতিয়া মিঠাতেল মই বেছি নিদিওঁ অলপ দিম আধা চামুচমান দিছোঁ আৰু তাৱাখনত এই তেলখিনি মই অকণমান বহলাই দিম আৰু এতিয়া মই পিঠাগুৰিখিনি তাৱাখনত দি দিম আৰু অকণমান মই বহলাই দিছোঁ আৰু আপোনালোকো এনেকৈ বহলাই দিব আৰু ঢাকনি এখন দি দিব এতিয়া মই পিঠাখন লুটিয়াই দিম প্ৰথমতে ঢাকনিখন গুচাই লৈছোঁ আৰু এয়া মই লুটিয়াই দিছোঁ আৰু এনেকৈয়ে মই গোটেই পিঠাখিনি বনাই ল'ম এয়া মোৰ পিঠা ৰেডি হৈ গ'ল আৰু এই পিঠাটো বহুত ধৰণৰ নামেৰে জনাজাত এইটোক কিছুমানে বহুমুখী পিঠা বুলিও কয় কিছুমানে খোলা চাপৰি পিঠা বুলিও কয় তেনেকৈ বহুত জেগাত বহুত ধৰণে এই পিঠাটোৰ নাম আছে আৰু মোৰ এই পিঠাৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব Vamos lá.